নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আছাম পুলিচ ফাউণ্ডেশ্যন বেটছলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মোক টেষ্টৰ পাৰ্ট থ্ৰী আৰু এই পাৰ্ট টুত পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন যিকেইটা প্ৰশ্ন এইবাৰ হ'বলগীয়া অসম পুলিচৰ পৰীক্ষাত অহাৰ বহুত বেছি সম্ভাৱনা আছে গতিকে বন্ধুসকল আপোনালোকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাব কোনেও ক'তোৱে স্কিপ নকৰিব আৰু ভিডিঅ'টো আৰম্ভ কৰিব আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকক সকলোকে জনাব বিচাৰিছোঁ যে যদি আপোনালোকে যিকোনো ধৰণৰ এডুকেশ্যনেল ইনফৰ্মেশ্যন মেথছৰ বিভিন্ন ধৰণৰ কুৱেশ্যন এনচাৰ আৰু যদি আপোনালোকে মেথছৰ কুইজত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে লগতে বন্ধুসকল এই ভিডিঅ'টো আপোনালোকলৈ প্ৰেৰণ কৰাত মোক সহায় কৰিছে অসমৰ আগশাৰীৰ শিক্ষা অনুষ্ঠান ভদ্ৰা আই এছ একাডেমীয়ে বন্ধুসকল এতিয়া পোনে পোনে ভিডিঅ'টোৰ মূল বিষয়বস্তুৰ মাজলৈ আগবাঢ়িছোঁ আৰু যিহেতু আজি আপোনালোকলৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ আটাইকেইটা প্ৰশ্ন আমি ধুনীয়াকৈ সমাধান কৰি আছোঁ প্ৰথমটো প্ৰশ্ন নিশ্চয় আপোনালোকে সকলোৱে ইয়াতে দেখিছে খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এনেকুৱা ধৰণৰ প্ৰশ্ন বহুকেইটা পৰীক্ষাত অলৰেডি আহিছে যে এশ আঠৰ লগত তলৰ কোনটো সংখ্যা পূৰণ কৰিলে সংখ্যাটো এটা পূৰ্ণ বৰ্গ সংখ্যা হ'ব খুব ধুনীয়া প্ৰশ্ন আৰু এই প্ৰশ্নটো আমাক কি কৈছে যে ইয়াতে এশ আঠটো আমাক দিছে আৰু এই এশ আঠৰ লগত আমি এনেকুৱা কি সংখ্যা পূৰণ কৰিম যাৰ পূৰণ ফলটো কি হ'ব লাগিব এটা পূৰ্ণ মানে বৰ্গ সংখ্যা হ'ব লাগিব আৰু পূৰ্ণ বৰ্গ কি হয় যাক আমি যিকোনো দুটা স্বাভাৱিক সংখ্যাৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিব পাৰোঁ সেইবিলাকক পূৰ্ণ বৰ্গ সংখ্যা বুলি কয় হয়নে এতিয়া পূৰ্ণ বৰ্গ সংখ্যা কোনবোৰ হ'ব সেইবিলাক আপোনালোকে পোনপ্ৰথমে জানিব লাগিব মানে চাওক একদম ধুনীয়াকৈ বুজি ল'ব দিয়ক আপোনালোকে মানে যেতিয়া যিকোনো এটা সংখ্যাৰ এককৰ ঘৰটো এক হ'ব এককৰ ঘৰটো যেতিয়া এক হ'ব তেতিয়া কি হ'ব সেই সংখ্যাটো পূৰ্ণ বৰ্গ সংখ্যা হোৱাৰ বহুত বেছি সম্ভাৱনা আছে ঠিক আছে গোটেইখিনি কথা মই একদম ডিটেইলছত বুজাই আছোঁ চাব যে আমি যিকোনো সংখ্যা এটা ল'লোঁ আমি একৰ পৰা গুচি গৈছোঁ বাৰু যে যেতিয়া আমাৰ কোনো এটা সংখ্যাৰ এককৰ ঘৰত এক থাকে তেতিয়া সেই সংখ্যাটোৰ যিটো বৰ্গ সংখ্যা বৰ্গ সংখ্যাটোৰ এককৰ ঘৰত কি থাকিব লাগিব এক থাকিব লাগিব অ'কে আপোনালোকে এক লয় এঘাৰ লয় একৈছ লয় একত্ৰিছ লয় এনেকুৱা ধৰণৰ যিমান সংখ্যালৈ লৈ থাকক যদি তাৰ এককৰ ঘৰটোত যদি এক থাকে তেতিয়াহ'লে তাৰ যিটো বৰ্গ সংখ্যা হ'ব সেই বৰ্গ সংখ্যাটোৰো এককৰ ঘৰত কি থাকিব লাগিব এক থাকিবই লাগিব অৰ্থাৎ এককৰ ঘৰত এক থকা সংখ্যাটো কি হয় এটা বৰ্গ সংখ্যা হোৱাৰ তাৰ সম্ভাৱনা আছে অ'কে এতিয়া যদি আমি এককৰ ঘৰত দুই থকা সংখ্যাটোলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ যিটো বৰ্গ সংখ্যা বৰ্গ সংখ্যাটো কি হ'ব ইয়াৰ বৰ্গ সংখ্যাৰ এককৰ ঘৰত কি থাকিব লাগিব চাৰি থাকিব লাগিব ঠিক আছে যদি আমাৰ সংখ্যাটোৰ এককৰ ঘৰত তিনি থাকে তেতিয়াহ'লে ইয়াৰ যিটো বৰ্গ সংখ্যা হ'ব সেইটোৰ এককৰ ঘৰত কি থাকিব লাগিব ন থাকিব লাগিব একদমেই ধুনীয়াকৈ আপোনালোকে বুজি যাই থাকক যে যদি এককৰ ঘৰটোত আমাৰ চাৰি থাকে তেতিয়াহ'লে ইয়াৰ যিটো বৰ্গ সংখ্যা বৰ্গ সংখ্যাটো কিমান হ'ব ইয়াৰ বৰ্গ সংখ্যাৰ এককৰ ঘৰত হ'ব লাগিব কিমান বোলে ছয় হ'ব লাগিব ঠিক আছে পূৰা ক্লিয়াৰকৈ বুজি গৈছে যে যেতিয়া কোনো এটা সংখ্যাৰ আমাৰ এককৰ ঘৰত কিমান হ'ব পাঁচ থাকিব তেতিয়া তাৰ বৰ্গ সংখ্যাটো এককৰ ঘৰতো কিমান থাকিব পাঁচেই থাকিব ঠিক আছে বুজি পাইছেনে আপোনালোকে সকলোৱে এতিয়া চাওক যে যেতিয়া কোনো এটা সংখ্যাৰ এককৰ ঘৰত ছয় থাকে তেতিয়া কি হ'ব তেতিয়া হ'ব চাৰি মানে বৰ্গ সংখ্যাৰ এককটো যদি সাত থাকে তেতিয়া বৰ্গ সংখ্যাৰ এককটো হ'ব কিমান বোলে ন আৰু যদি আঠ থাকে তেতিয়াহ'লে বৰ্গ সংখ্যাৰ এককটো কিমান হ'ব বোলে চাৰি হ'ব আকৌ যদি ন থাকে এককৰ ঘৰত তেতিয়া তাৰ বৰ্গ সংখ্যাৰ এককটো কিমান হ'ব এক হ'ব এতিয়া চাওক আপোনালোকে ধুনীয়াকৈ নিশ্চয়কৈ এটা বস্তু ইয়াতে অনুমান কৰিব পাৰিছে যে যিবিলাক সংখ্যাৰ এককৰ ঘৰত হৈ এক থাকে নাইবা চাৰি থাকে নাইবা ন তাৰপিছত কি আছে ছয় আৰু পাঁচ অৰ্থাৎ এই পাঁচটা সংখ্যা যদি থাকে তেতিয়াহ'লে সেই সংখ্যাটো আমি গম পাম কি যে এটা পূৰ্ণ বৰ্গ সংখ্যা হোৱাৰ তাৰ সম্ভাৱনা আছে গতিকে এতিয়া আমি কি কৰিম যে এই এশ আঠৰ লাষ্টত কি আছে আঠ আছে এতিয়া এই আঠটোৰ লগত যদি আমি ইয়াৰে যিকোনো সংখ্যা এটা পূৰণ কৰোঁ ধৰি লওক আঠৰ লগত আমি শূন্য পূৰণ কৰিলোঁ তো শূন্য হৈছে শূন্যৰটো বৰ্গ সংখ্যা নহয় গতিকে এইটো আমি প্ৰথমতে কেঞ্চেল কৰিলোঁ আঠৰ লগত যদি আমি এক পূৰণ কৰোঁ আঠ এক গুণ কিমান আঠ ন এতিয়া যদি বৰ্গ সংখ্যাটোৰ ঘৰত মানে এককৰ ঘৰটো যদি আঠ হয় তেতিয়াহ'লে এইটো বৰ্গ সংখ্যা হোৱাৰ সম্ভাৱনা আছে নেকি আপোনালোকে ইয়াতে ক'ৰবাত দেখিছে নেকি আঠটো এইকেইটা লাইনত দেখা নাই ন মানে আঠ কেতিয়াও এটা বৰ্গ সংখ্যাৰ এককৰ ঘৰ হ'ব নোৱাৰে গতিকে এইটো কেঞ্চেল মানে দুই নম্বৰটো কেনচেল এতিয়া আঠ তিনি গুণ কিমান হ'ব আঠ তিনি গুণ চৌব্বিছ হ'ব চৌব্বিছ মানে এককৰ ঘৰটো এইবাৰ কিমান পালোঁ আমি চাৰি পালোঁ মানে এতিয়া ইবোৰ যিবোৰ মানে বৰ্গ সংখ্যাৰ একক মই লিখিছিলোঁ ইয়াত আমি দেখিছোঁ যে চাৰিটো ইয়াতে আছে মানে চাৰি হ'ব পাৰে বুলি আমি জানো গতিকে এতিয়া আমি জাষ্ট এইটোতে কি কৰিব পাৰোঁ অপশ্যনটো ক্লিক কৰিব পাৰোঁ কাৰণ এইটো হয় শ্বৰ্ট মেথড আপোনালোকে মানে এশ আঠ তিনি গুণ কিমান হ'ব দুশ চাগে তিনিশ চৌব্বিছমান হ'ব ন তিনিশ চৌব্বিছ হ'ব আৰু তিনিশ চৌব্বিছটো আপোনালোকে বৰ্গ সংখ্যা হয় নে নহয় সেইটো পৰীক্ষা কৰিব লগা লেঠাই নাই মাথো আপোনালোকে ধুনীয়াকৈ যেতিয়া এইকেইটা পূৰণ কৰি চাব যাৰ এককৰ ঘৰটো এটা বৰ্গ সংখ্যা হোৱাৰ সম্ভাৱনা থাকে সেইটোৱে কি হ'ব এটা বৰ্গ সংখ্যা হৈ যাব বুজি পাইছে আপোনালোকে ক্লিয়াৰকৈ মই জাষ্ট কনচেপ্টটো বুজাই দিছোঁ যাতে আপোনালোকৰ কনচেপ্টটো ধুনীয়াকৈ ক্লিয়াৰ হৈ ৰৈ থাকে এতিয়া তাৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ আৰু পিছৰ প্ৰশ্নটো কেনেকুৱা যে ইয়াতে লৈছোঁ মই পাঁচশ গ্ৰামৰ তিনি পঞ্চমাংসৰ মান কিমান এতিয়া পাঁচশ গ্ৰাম আমাক কুৱেশ্যনত দিছে এতিয়া পাঁচশ গ্ৰামৰ যদি আমি তিনি পঞ্চমাংসৰ মান উলিয়াব যাওঁ তেতিয়াহ'লে কিমান হ'ব তিনি পঞ্চমাংস মানে কিমান বোলে পাঁচভাগৰ তিনি এতিয়া পাঁচশৰ পাঁচভাগৰ তিনি মানে কিমান হ'ব পাঁচশৰ লগত পাঁচভাগৰ তিনিটো পূৰণ কৰিলে হৈ গ'ল এতিয়া পাঁচশ পাঁচেৰে পাঁচশ কিমান যাব এশ পাঁচ যাব হয়নে এতিয়া চাওক আপোনালোকে এই এশ তিনিগুণ কিমান পালোঁ তিনিশ পালোঁ মানে উত্তৰটো কি হ'ব তিনিশ গ্ৰাম হ'ব অৰ্থাৎ চি নম্বৰ যিটো অপশ্যন এইটো কি হ'ব ইয়াতে শুদ্ধ উত্তৰ হ'ব হয়নে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটোও গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় যে ইয়াতে আমাক কি কৈছে কুৱেশ্যনটো তলৰ কণটো সংখ্যা পৰস্পৰ মৌলিক আমাক ক প্ৰাইম সুধিছে এইবাৰ ক প্ৰাইম নিশ্চয় আপোনালোকে জানে মই আগতে বুজাইছিলোঁ যে যেতিয়া যিকোনো দুটা সংখ্যাৰ তেওঁলোকৰ গৰিষ্ঠ সাধাৰণ উৎপাদকটো এক হয় তেতিয়া সেই সংখ্যা দুটাক আমি কি বুলি কওঁ পৰস্পৰ মৌলিক সংখ্যা বুলি কওঁ অ'কে এতিয়া যদি আমি প্ৰথমটো অপশ্যন চাওঁ তেতিয়াহ'লে তিনি আৰু নৰ যিটো এইচ চি আৰ সেইটো কিমান হ'ব তিনি হ'ব হ'বনে নহয় তিনিৰে তিনিকো যায় তিনিৰে নকো যায় তাৰপিছত ছয় আৰু তিনিৰে যদি চাওঁ তেতিয়াহ'লে ইয়াতো তিনি হ'ব কাৰণ তিনিৰে তিনিকো হৰণ কৰিব পাৰোঁ তিনিৰে ছয়কো আমি হৰণ কৰিব পাৰোঁ কিন্তু যদি আমি চি নম্বৰ অপশ্যনটো চাওঁ ছয় আছে আৰু এঘাৰ আছে ইহঁত দুটাৰ যিটো এইচ চি এফ গৰিষ্ঠ সাধাৰণ উৎপাদক সেইটো কিমান হ'ব এক হ'ব আৰু ইয়াৰ বাহিৰে আপোনালোকে বেলেগ ইয়াতে নাপায় মানে একত বাহিৰে এনেকুৱা বেলেগ একোৱেই সংখ্যা নাই যিটো সংখ্যাৰে আমি ছয় আৰু এঘাৰক দুইটাকে বিভাজ্য কৰিব পাৰোঁ গতিকে ইয়াৰে শুদ্ধ উত্তৰ আমি পাই গ'লোঁ চি নম্বৰ অপশ্যনটোৱে কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব মনত ৰাখিব আপোনালোকে সকলোৱে যে যেতিয়া যিকোনো দুটা সংখ্যাৰ গৰিষ্ঠ সাধাৰণ উৎপাদকটো এক হ'ব তেতিয়া সেই সংখ্যা দুটাকে আমি কি বুলি ক'ম পৰস্পৰ মৌলিক বুলি ক'ম নাইবা কেতিয়াবা কুৱেশ্যনত আপোনালোকক সহ মৌলিক বুলি আহিব পাৰে গতিকে সহ মৌলিক থাকিলেও আপোনালোকে এইটোৱে চিলেক্ট কৰিব লাগিব কিন্তু যদিহে যমজ মৌলিক থাকে তেতিয়া কিন্তু কনচেপ্টটো বেলেগ যমজা মৌলিক থাকিব লাগিলে মৌলিক দুটা ক্ৰমিক মৌলিক সংখ্যা হ'ব লাগিব আৰু তেওঁলোকৰ মাজৰ যিটো গেপছ সেইটো কিমান হ'ব লাগিব দুই হ'ব লাগিব হয়নে পূৰা ক্লিয়াৰ এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটোলৈ প্ৰশ্নটো ইয়াতে মই কি লৈছোঁ যে প্ৰথম দহটা অযুগ্ম সংখ্যাৰ আমাক কি সুধিছে যোগফলটো সুধিছে গতিকে প্ৰথম দহটা যদি আমি অযুগ্ম সংখ্যাৰ যোগফলটো উলিয়াওঁ তেতিয়াহ'লে ইয়াৰ বাবে এটা সূত্ৰ আছিলে আমাৰ হয়নে যে সূত্ৰটো কি আছিলে আমাৰ এন স্কুৱেৰ আছিলে মানে যিমানটা সংখ্যাৰ কথা কয় সেই সংখ্যাটোক যদি আমি বৰ্গ কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ আমি কি পাই যাম শুদ্ধ উত্তৰ পাই যাম এতিয়া আমাক কি সুধিছে যে প্ৰথম দহটা সুধিছে আৰু এই যিটো সূত্ৰ এইটো কি আছিলে প্ৰথমৰ পৰা ষ্টাৰ্ট হ'লেহে আপোনালোকে এই সূত্ৰটো ইউজ কৰিব পাৰিব হয়নে গতিকে প্ৰথম কেইটা বোলে দহটা দহ মানেতো দহ এতিয়া আপোনালোকে কি কৰিব লাগে এই দহটোক এনেকুৱাকৈ বৰ্গ কৰি দিব লাগে এতিয়া দছক বৰ্গ কৰিলে আপোনালোকে কি পাব দহ দহ গুণ এশ পাব হয়নে গতিকে ইয়াৰে শুদ্ধ উত্তৰ আপোনালোকে পাই গ'ল যিটো এ নম্বৰ অপশ্যন আছে সেইটোৱে কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে নেক্সট কুৱেশ্যনটো আপোনালোকে চাওক নেক্সট কুৱেশ্যনটো ইয়াতে মই কি লৈছোঁ যে ল'ৰ কোনটো সংখ্যা ত্ৰিভুজীয় সংখ্যাৰ উদাহৰণ অৰ্থাৎ আমাক ইয়াতে ট্ৰায়ংগুলাৰ নাম্বাৰৰ কথা সুধিছে ত্ৰিভুজীয় সংখ্যাৰ আমি ইয়াতে বিচাৰি উলিওৱাৰ আগতে আমি জানিব লাগিব যে ত্ৰিভুজীয় সংখ্যা মানে কি ট্ৰায়েংগুলাৰ নাম্বাৰ কি হয় সেইটো বস্তু আপোনালোকে ধুনীয়াকৈ প্ৰথমে জানিব লাগিব হয়নে গতিকে কোনবিলাক সংখ্যাক আমি ত্ৰিভুজ সংখ্যা বুলি ক'ম চাব আপোনালোকে ধুনীয়াকৈ মই বুজাই দি আছোঁ যে যিকোনো দুটা আপোনালোকে ক্ৰমিক সংখ্যা পূৰণ কৰিলে যিটো আপোনালোকে পূৰণ ফল পাব সেই পূৰণ ফলটোক যেতিয়া আপোনালোকে দুইৰে হৰণ কৰিব তেতিয়া আপোনালোকে কি পাব এটা ত্ৰিভুজীয় সংখ্যা পাব কনচেপ্টটো ধুনীয়াকৈ ক্লিয়াৰ কৰিছে সকলোৱে যিকোনো হ'ব পাৰে আপোনালোকে ক্ৰমিক সংখ্যা দুটা যি এক দুই ল'ব লাগিব তেনেকুৱা নহয় আপোনালোকে ধৰি লওক চাৰি পুৰণ পাঁচো ল'ব পাৰে চাৰি পাঁচ গুণ কিমান বোলে বিছ হয় এতিয়া বিশক দুইৰে হৰণ কৰিলে কিমান হ'ব বোলে বিশক দুইৰে হৰণ কৰিলে হ'ব আমাৰ দহ মানেই দহটো এতিয়া কি হ'ব এটা ত্ৰিভুজীয় সংখ্যা হ'ব পূৰা ক্লিয়াৰ সকলোৰে ধুনীয়াকৈ ক্লিয়াৰ হৈ গৈছে এতিয়া চাওক এই যিকেইটা ইয়াতে আমাক অপশ্যন দিছে এই অপশ্যনকেইটা কি হয় এই গোটেইকেইটাৰে আধা আধা হৈ আছে মানে এই বিছৰ আধা যেনেকৈ দহ দুইৰ আধা যেনেকৈ এক তেনেকৈ মানে গোটেইকেইটা উত্তৰে কি হৈ আছে আধা আধা হৈছে গতিকে আমি উত্তৰকেইটা প্ৰথমে ডাবোল কৰি লওঁ যদি আমি দুশ দহ টু চাৰিশ বিছ কৰি লওঁ তেতিয়াহ'লে চাৰিশ বিছটো এনেকুৱা কোন দুটা সংখ্যা আছে যি দুটা সংখ্যাৰ আমি কি কৰিব পাৰোঁ পূৰণ ফল হিচাপে ইয়াক প্ৰকাশ কৰিব পাৰোঁ এতিয়া আপোনালোকে জাষ্ট সেইখিনি কনচেপ্ট মানে ইয়াতে লগাব লাগে এতিয়া চাৰিশ বিছ আপোনালোকৰ দিয়া আছে তো চাৰিশ বিছ যদি আপোনালোকে যিকোনো দুটা সংখ্যা পূৰণ কৰি কিনে উলিয়াই তেতিয়াহ'লে কোন দুটা ল'ব বোলে আমি কি ল'ম বোলে বিছ আৰু একৈছ পূৰণ কৰিম এতিয়া বিছ আৰু একৈছ যেতিয়া আমি পূৰণ কৰিম তেতিয়া আমি ইয়াৰ পূৰণ ফলটো কিমান পাম চাৰিশ বিছ পাম আৰু চাৰিশ বিছৰ আধা কিমান হ'ব বোলে দুশ দহ হ'ব মানে এই দুশ দহটো এতিয়া কি পালোঁ আমি এটা ত্ৰিভুজীয় সংখ্যা পালোঁ গতিকে এইটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ অৰ্থাৎ এ নম্বৰ অপশ্যনটো আমি কি পালোঁ এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ পালোঁ ঠিক আছে ধুনীয়াকৈ আপোনালোকে কনচেপ্টবিলাক ক্লিয়াৰ কৰি গৈ থাকক নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ এক সংখ্যাটো যৌগিক নে মৌলিক এতিয়া এক সংখ্যাটো যৌগিক নে মৌলিক মই আপোনালোকক বহুতবাৰ কৈছোঁ আপোনালোকক যে এক সংখ্যাটো কেতিয়াও যৌগিক হ'ব নোৱাৰে কেতিয়াও মৌলিকো হ'ব নোৱাৰে যৌগিক মৌলিক ইটো হ'বই নোৱাৰে যৌগিকো নহয় মৌলিক নহয় তেতিয়াহ'লে যৌগিক মৌলিক কেনেকৈ হ'ব হয়নে মানে এক সংখ্যাটো যৌগিকো নহয় আৰু মৌলিক নহয় গতিকে ইয়াৰে ডি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ হ'ব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ নেক্সট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো ইম্পৰ্টেণ্ট কুৱেশ্যন যে ইয়াতে আমাক কি কৈছে সহযোগ বৃদ্ধিৰ এটা উদাহৰণ হ'ল আমাক কোনটো কৈছে এ প্লাছ বি ইকুৱেল বি প্লাছ এ মানে ইয়াতে কি কৰিছে যে যি দুটা সংখ্যা আমাক দিয়া আছে সেই সংখ্যাবিলাকৰ স্থানটো চেঞ্জ কৰি দিছে গতিকে যেতিয়া স্থান সলনি কৰি আমি যিকোনো এটা মানে কুৱেশ্যন পাম সেইটোক আমি কি বুলি ক'ম ইয়াতে ক্ৰম বিনিময় যিটো বিধি সেইটো ইয়াতে ইউজ হৈছে মানে ক্ৰম বিনিময় বিধিত কি হয় সংখ্যাবিলাকৰ স্থান সলনি কৰি দিয়া হয় আমাক সুধিছে কি সহযোগ বিধি তো সহযোগ বিধিৰ কথা ক'বলৈ লাগিলে আমি কি ক'ব লাগিব যে তাৰ ক্ৰমটোৱে চেঞ্জ কৰি দিব লাগিব তেতিয়াহে তাক সহযোগ বিধি বুলি ক'ম অৰ্থাৎ আপোনালোকে ইয়াতে বি নম্বৰ অপশ্যনটো চাব পাৰে বি নম্বৰ অপশ্যনত ইয়াতে ক্ৰমটোৱে সলনি কৰি দিয়া হৈছে প্ৰথমতে ক্ৰমটো আছিলে এ প্লাছ বিৰ মাজত ছেকেণ্ড টাইম ক্ৰমটোকো কৈছে বি প্লাছ চিৰ মাজত অৰ্থাৎ ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কোনটো হ'ব বি নম্বৰ অপশ্যনটো হ'ব মানে ক্ৰম সলনি কৰি পোৱা যিটো পদ্ধতি সেইটোক আমি কি বুলি ক'ম সহযোগ বিধি বা সহযোগ বিধি পদ্ধতি বুলি কওঁ ঠিক আছে পূৰা ক্লিয়াৰ আপোনালোকৰ বাকী এইটোতো আপোনালোকে জানে বিতৰণ বিধি হ'ব প্ৰথমটো আছিলে ক্ৰম বিনিময় বিধি হয়নে এতিয়া চাওক তাৰে নেক্সট কুৱেশ্যনটো আৰু এইটো গুৰুত্বপূৰ্ণ কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যনৰ পৰীক্ষাত বহুকেইবাৰ অহা দেখা গৈছে কি কৈছে আমাক যে পোন্ধৰ যোগ ষোল্ল যোগ সোতৰ মানে পোন্ধৰ ষোল্ল সোতৰ এইবিলাক কি হয় এইবিলাক একো একোটা ক্ৰমিক স্বাভাৱিক সংখ্যা হয় হয়নে আৰু এনেকৈ পোন্ধৰৰ পৰা আমাক ক'লৈকে কৈছে পঞ্চাছলৈকে সংখ্যাবিলাক যোগ কৰি যাব দিছে আৰু যোগ ফলটো কিমান হয় আমাক সুধিছে হয়নে পোন্ধৰৰ পৰা যদি আমি পঞ্চাছলৈকে সংখ্যাবিলাক যোগ কৰি যাওঁ আমি যোগ ফলটো কেনেকৈ পাম এতিয়া চাওক যে যদি আমাক এনেকৈ ক'লেহেঁতেন যে একৰ পৰা পঞ্চাছলৈকে উলিয়াব লাগে তেতিয়া আমি পথ কিনি উলিয়াব পাৰোঁ কাৰণ আমাৰ হাতত সূত্ৰটো আছে কি আছিলে এন ইনটু এন প্লাছ ওৱান ডিভাইড বাই টু হয়নে মানে প্ৰথমতে আমি পঞ্চাছক আধা কৰি ল'ব লাগে পঞ্চাছৰ আধা কিমান হ'ব বোলে পঁচিছ তাৰপিছত ইয়াৰ লগত আমি পূৰণ কৰিব লাগে কিমান পঞ্চাছৰ লগত একযোগ অৰ্থাৎ একোৱান মানে পঞ্চাছে একোৱানে কিমান হ'ব এতিয়া পঞ্চাছ একোৱান পূৰণ কৰিলে আমি কিমান পাম বাৰশ পয়সত্তৰমান পাম হয়নে কিমান পাম হে ইমানে পাব লাগে পঞ্চা চৰি বাৰু পঁচিছ আৰু যেতিয়া আমি একোৱান পূৰণ কৰিম তেতিয়া কিমান পাম আমি বোলে বাৰশ পয়সত্তৰে পাম ঠিক আছে পূৰণবিলাক আপোনালোকে কৰি চাবলৈ কেতিয়াবা অকস্মাত ভুল হৈ যায় এতিয়া আমি কি পালোঁ যে যেতিয়া একৰ পৰা পঞ্চাছলৈকে প্ৰতিটো সংখ্যা আমি যোগ কৰি গৈছোঁ তেতিয়া আমি কি পাইছোঁ তাৰ পুৰ মানে যোগ ফলটো পাইছোঁ আমি বাৰশ পয়সত্তৰ হয়নে এতিয়া আমাক কুৱেশ্যনে কৈছে যে পোন্ধৰৰ পৰাহে যোগ কৰিব দিছে মানে চৈধ্যৰ আগৰ যিকেইটা স্বাভাৱিক সংখ্যা আছে সেইকেইটা আমাক ইয়াতে নালাগে গতিকে একৰ পৰা ওৱান টু যদি আমি চৈধ্যলৈকে চাওঁ ইয়াতে যিকেইটা সংখ্যা আছে এইকেইটা সংখ্যাৰ যোগ ফলটো আমি ইয়াৰ পৰা বিয়োগ কৰিব লাগিব গতিকে একৰ পৰা যদি চৈধ্যলৈকে আমি সংখ্যাবিলাক যোগ কৰোঁ তেতিয়াহ'লে কি হ'ব বোলে সাত চৈধ্যৰ আধা হ'ব সাত ইয়াৰ লগত পূৰণ কৰিব লাগিব চৈধ্য একে কিমান বোলে পোন্ধৰ গতিকে পোন্ধৰ সাত গুণ কিমান হ'ব বোলে এশ পাঁচ হয়নে পোন্ধৰ সাত গুণ এশ পাঁচ হ'ব এতিয়া এই এশ পাঁচটো আমি ইয়াৰ পৰা বিয়োগ কৰি দিলোঁ মানে বাৰশ পয়সত্তৰৰ পৰা এক এশ পাঁচ বিয়োগ কৰিলে আমি কিমান পাম এঘাৰশ সত্তৰ পাম অৰ্থাৎ শুদ্ধ সত্তৰ কোনটো হ'ব বি নম্বৰ অপশ্যনটো হ'ব পূৰা ক্লিয়াৰকে বুজি পাইছে আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্নই পৰীক্ষাত আহিব নেক্সট কুৱেশ্যনটো চাওক এইটোৱে ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এইকেই ধৰণৰ কুৱেশ্যন লৈছোঁ মাথো ইয়াতে সংখ্যাবিলাক মই কি লৈছোঁ অযুগ্ম সংখ্যা লৈছোঁ হয়নে পোন্ধৰৰ পৰা প্ৰতিটো অযুগ্ম সংখ্যা আমাক যোগ কৰিব দিছে ক'লৈকে ঊনপঞ্চাছলৈকে হয়নে গতিকে আমি প্ৰথমতে পোন্ধৰৰ পৰা ঊনপঞ্চাছলৈকে যোগ নকৰি একৰ পৰা যদি ঊনপঞ্চাছলৈকে অযুগ্ম সংখ্যাবিলাক যোগ কৰোঁ তেতিয়া কিমান পাম বোলে একৰ পৰা ঊনপঞ্চাছলৈকে কিমানটা অযুগ্ম সংখ্যা আছে পঁচিছটা অযুগ্ম সংখ্যা আছে হয়নে একৰ পৰা ঊনপঞ্চাছলৈকে পঁচিছটা অযুগ্ম সংখ্যা আছে এতিয়া অযুগ্ম সংখ্যাৰ যোগ ফলটো কেনেকৈ উলিয়াই বোলে ইয়াক বৰ্গ কৰিব লাগে গতিকে একৰ পৰা ঊনপঞ্চাছলৈকে যদি বৰ্গ সংখ্যাবোৰ চৰি বাৰু আমি অযুগ্ম সংখ্যাবোৰ যোগ কৰোঁ তেতিয়া কিমান পাম পঁচিছ পঁচিছ গুণ ছয়শ পঁচিছ হ'ব হয়নে ছয়শ পঁচিছ এইটো ক'ৰ পৰা পালোঁ ছয়শ পঁচিছটো যেতিয়া আমি একৰ পৰা ঊনপঞ্চাছলৈকে গোটেইকেইটা অযুগ্ম সংখ্যা যোগ কৰিছোঁ তেতিয়া কিন্তু আমাক সুধিছে ক'ৰ পৰা পোন্ধৰৰ পৰা মানে পোন্ধৰৰ তলত যিকেইটা অযুগ্ম সংখ্যা আছে সেইকেইটা আমি ইয়াৰ পৰা বিয়োগ কৰিব লাগিব গতিকে পোন্ধৰৰ তলত কেইটা অযুগ্ম সংখ্যা আছে বোলে পোন্ধৰৰ তলত আমি জানো যে সাতটা অযুগ্ম সংখ্যা আছে পোন্ধৰ তলত কেইটা আছে সাতটা অযুগ্ম সংখ্যা আছে আৰু এই সাতটা যি অযুগ্ম সংখ্যা আছে এই সাতটা অযুগ্ম সংখ্যাৰ যোগ ফল কিমান হ'ব সাতটোক বৰ্গ কৰিব লাগিব মানে সাত সাত গুণ কিমান হ'ব ঊনপঞ্চাছ হ'ব এতিয়া এই ঊনপঞ্চাছটো আমি কি কৰিব লাগিব এই ছয়শ পঁচিছৰ পৰা আমি বিয়োগ কৰিব লাগিব অ'কে ত' ছয়শ পঁচিছৰ পৰা আপোনালোকে ঊনপঞ্চাছটো যেতিয়া বিয়োগ কৰিব তেতিয়া ইয়াৰ বিয়োগলটো কিমান পাব আপোনালোকে বোলে ইয়াৰ ব্যয় ফলটো আপোনালোকে তেতিয়া কিমান পাব পাঁচশ ছিয়ত্তৰ পাব ঠিক আছে অৰ্থাৎ ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কোনটো হ'ব চি নম্বৰ অপশ্যনটো হ'ব ঠিক আছে পূৰা ক্লিয়াৰকে বুজি গৈ আছে আপোনালোকে সকলোৱে নেক্সট কুৱেশ্যনটো চাওক এইটোও ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো আমাক কি কৈছে দশমিকৰ তিনিটা চাৰিটা আমাক দি দিছে আৰু সেইকেইটা কি কৰিব দিছে যোগ কৰিব দিছে মানে চৌষষ্ঠি দশমিক শূন্য পাঁচ ন তাৰপিছত দিছে চাৰি দশমিক তিনি পাঁচ আঠ তাৰপিছত দিছে শূন্য দশমিক শূন্য শূন্য আঠ তাৰপিছত দিছে আমাক একান্নব্বৈ আৰু এই গোটেইকেইটা আমাক কি কৰিব দিছে যোগ কৰিব দিছে গতিকে আমি ধুনীয়াকৈ যোগ কৰি যাম প্ৰথমতে আমি লিখিম চৌষষ্ঠি দশমিক শূন্য পাঁচ ন তাৰপিছত আমি লিখিম চাৰি দশমিক তিনি পাঁচ আঠ তাৰপিছত আমি লিখিম শূন্য দশমিক শূন্য শূন্য আঠ আৰু তাৰপিছত আমি কি লিখিম একান্নব্বৈ লিখিম কাৰণ ইয়াতে দশমিকৰ পিছত আমাক শূন্য মানে একো সংখ্যা দিয়া নাই গতিকে আমি শূন্যই বঢ়াই দিলোঁ তিনিওটাই হয়নে পূৰা ক্লিয়াৰকৈ বুজি পাইছে সকলোৱে মানে ইয়াতে আমি কি কৰিছোঁ যে দশমিকটো য'ত থাকে দশমিকৰ লাইনটো কেৱল আমি চিধা কৰিছোঁ বেলেগ আমাৰ একো কৰিব লগা নাই দশমিকৰ তলত সদায় দশমিক আপোনালোকে ব্যৱহাৰ কৰিব লাগিব লাগে সংখ্যা য'ত যি দিয়া থাকে থাকক সেইবিলাক মাৰোঁ বুলি গতিকে এতিয়া আপোনালোকে ধুনীয়াকৈ এইখিনি যোগ কৰক কিমান হ'ব আঠ দুগুণ ষোল্ল ষোল্ল ন কিমান হ'ব এম পঁচিছ হ'ব হয়নে গতিকে পঁচিছৰ কিমান বহিব ইয়াতে পাঁচ হাতে কিমান যাব দুই পাছে পাছে দহ দছে দুই কিমান হ'ব ঠিক আছেনে এইকেইটা পাঁচ পাঁচ দহ দছে দুই বাৰ দুই ন এইটোৱে হ'ব লাগে দছে দুই বাৰ দুই তাৰপিছত সাতে এক তিনি একে কিমান হ'ব বোলে চাৰি তাৰপিছত দশমিকৰ জেগাত দশমিকে থাকিলে চাৰি চাৰি আঠ আঠে একে কিমান হ'ল বোলে ইয়াতে ন তাৰপিছত ন ছয় আমি কিমান পালোঁ পোন্ধৰ পালোঁ মানে এশ ঊনষাঠি দশমিক চাৰি পাঁচ দুই আছেনে এইটো শুদ্ধ উত্তৰ আছে আছে ক'ত আছে বোলে ডি নম্বৰ অপশ্যনটোত আছে হয়নে গতিকে এনেকুৱা ধৰণে আপোনালোকে কি কৰিব লাগিব এইবিলাক যোগ কৰিব লাগিব মানে দশমিকৰ সংখ্যাবিলাক আপোনালোকে যোগ কৰিব লাগিব ঠিক আছে গতিকে মই আশা কৰিছোঁ আপোনালোকে সকলোৱে বুজি পাইছে আৰু এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ আৰু ইয়াতে প্ৰশ কি দিছে যে শূন্য দশমিক তিনি চাৰি আৰু ওপৰত কি আছে এডাল বাৰ চিন লগাই দিয়া আছে হয়নে আৰু এইটোক আমাক কি কৰিব দিছে ইয়াৰ সমমান ভগ্নাংশলৈকে কনভাৰ্ট কৰিব দিছে গতিকে ইয়াক যদি আমি ভগ্নাংশলৈকে কনভাৰ্ট কৰোঁ তেতিয়াহ'লে কি হব যে আপোনালোকে প্ৰথমে কি কৰিব লাগিব এই যিডাল বাৰ চিন দিয়া আছে এই বাৰ্চিনডাল আপোনালোকে ধুনীয়াকৈ চাব লাগিব কাৰ ওপৰত বাৰ্চিন দিয়া আছে বোলে চৌত্ৰিছৰ ওপৰত গতিকে এতিয়া এই যোল বাৰ্চিন দিয়া আছে কেইটা সংখ্যাৰ ওপৰত আছে বোলে দুটা সংখ্যাৰ ওপৰত আছে গতিকে ইয়াৰ ওপৰত আপোনালোকে দুটা ন লিখি দিয়ক খেলা খতম এনচাৰ ওলাই গ'ল আপোনালোকৰ কি হ'ব এইটোৱেই ইয়াৰে শুদ্ধ উত্তৰ অৰ্থাৎ এ নম্বৰ যিটো অপশ্যন এইটোৱেই ইয়াৰে শুদ্ধ উত্তৰ হ'ব ঠিক আছে এনেকুৱা ধৰণে আপোনালোকে কৰিব লাগিব আৰু নেক্সট কুৱেশ্যনটো চাওকচোন আপোনালোকে এইটোৱে একেবাৰে ছেম কুৱেশ্যন এনচাৰবিলাকো ইমান ধুনীয়াকৈ দিছে যে দুইটা ছেম চেমে কৰি দিছে গতিকে ইয়াৰ এন্সাৰটো কি হ'ব মানে যেতিয়া আমি শূন্য দশমিক তিনি চাৰি আৰু চাৰিৰ ওপৰত যেতিয়া মাত্ৰা চিণ্ডাল থাকিব তেতিয়া ইয়াৰ উত্তৰটো কিমান হ'ব এইটো অকণমান বেলেগ কনচেপ্ট মানে চাওক ইয়াতে প্ৰথমতেতো চৌত্ৰিছ আছিলে গতিকে চৌত্ৰিছটোতো আমি লিখিব লাগিব এতিয়া যিকোনো সংখ্যাৰ তলত কি থাকে আমাৰ এক থাকে কিন্তু যিহেতু ইয়াতে মাত্ৰা চিণ্ডাল আছে এটা সংখ্যাৰ ওপৰত গতিকে এটা ন কি হ'ব নামি আহিব আৰু ইয়াৰ ওপৰত যিহেতু মাত্ৰা চিণ্ডাল নাই গতিকে কি হ'ব ই শূন্য হৈ যাব ইয়াতে আহি যিহেতু ইয়াৰ ওপৰত মাত্ৰা চিণ্ডাল নাই আৰু এটা কথা যে যিহেতু ইয়াৰ ওপৰত এই মাত্ৰা চিণ্ডাল নাই তিনিটোৰ ওপৰত গতিকে এই চৌত্ৰিছটোৰ পৰা আপোনালোকে সেই তিনিটোক বিয়োগো কৰি দিব লাগিব এতিয়া কিমান পালে চৌত্ৰিছৰ তিনি গ'লে কিমান থাকিব একত্ৰিছ থাকিব তলত কিমান থাকিব নব্বৈ থাকিব অৰ্থাৎ ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কোনটো হ'ব নব্বৈ ভাগৰ একত্ৰিছ অৰ্থাৎ বি নম্বৰ অপশ্যনটো ঠিক আছে এনেকুৱা ধৰণৰ প্ৰশ্ন এটা অহাৰো সম্ভাৱনা আছে গতিকে প্ৰতিটো কনচেপ্টে যাতে আপোনালোকৰ সকলোৰে ক্লিয়াৰ হৈ যায় তাৰ বাবে গোটেইকেইটা ধৰণৰ কনচেপ্টৰ ওপৰত প্ৰশ্ন আপোনালোকৰ মাজলৈ মই লৈ আহি আছোঁ আৰু প্ৰতিদিনেই ধুনীয়া ধুনীয়া প্ৰশ্নসমূহ আপোনালোকৰ মাজলৈ লৈ আহি থাকিম ধুনীয়াকৈ কেৱল আপোনালোকে ভিডিঅ'সমূহ চাব আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে সকলোলৈ শ্বেয়াৰ কৰিব অসম পুলিচ বুলিয়ে নহয় অসমত অনুষ্ঠিত হোৱা প্ৰতিটো পৰীক্ষাৰ বাবে এইবিলাক কুৱেশ্যনে বহুত বেছি গুৰুত্বপূৰ্ণ ভূমিকা এটা পালন কৰিব ঠিক আছে চাওক নেক্সট কুৱেশ্যনটো ইয়াতে মই বুজাই দিছোঁ নেক্সট কুৱেশ্যনটো কি লৈছোঁ পোন্ধৰ স্কেৰ যোগ পঁয়ত্ৰিছ স্কেৰ যোগ পষষ্ঠি স্কোৱেৰ এতিয়া এই কুৱেশ্যনটো দেখাত কিন্তু ইজি যেন লাগে পোন্ধৰ পোন্ধৰ গুণ আমি কৰিব লাগিব পঁ পঁয়ত্ৰিছ পঁয়ত্ৰিছ গুণ কৰিব লাগিব পয়ষষ্ঠি পয়ষষ্ঠি গুণ কৰিব লাগিব আৰু যিকেইটা উত্তৰ পাম সেইকেইটা আমি যোগ কৰিব লাগে দেখাত বহুত সহজ কিন্তু এই প্ৰশ্নটো কৰাতে সময় আমাৰ কিমান লাগিব বহুত সময় লাগিব হয়নে প্ৰথমতে আমি পোন্ধৰ পোন্ধৰ গুণ পঁয়ত্ৰিছ পঁয়ত্ৰিছ গুণ পয়ষষ্ঠি পয়ষষ্ঠি গুণ এনেকৈ থকাতে আমাৰ দুটা টাইম গুচি যাব হয়নে গতিকে ইয়াৰ বাবে আপোনালোকে কিছুমান মানে স্মাৰ্ট তালিকা এপ্লাই কৰিব লাগিব কেনেকৈ কৰিব জানেনে এতিয়া পোন্ধৰ পোন্ধৰ গুণ যদি আপোনালোকে এনেকুৱাকৈ পূৰণ কৰে বোলে পোন্ধৰ আকৌ পোন্ধৰ পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ সাতে কিমান যাব দুই পাঁচ এক গুণ পাঁচ পাঁচে দুই সাত তাৰপিছত আকৌ পোন্ধৰ এক গুণ কিমান হ'ল পোন্ধৰ গতিকে ইয়াতে আপুনি কিমান পালে বোলে দুশ পঁচিছ পালে হয়নে এনেকুৱাকৈ যদি আপোনালোকে গোটেইকেইটা কৰি কৰি যায় উত্তৰটো বাৰু আপোনালোকৰ শুদ্ধই হ'ব কিন্তু টাইমখিনি আপোনালোকৰ বৰবাদ হ'ব গতিকে আপোনালোকে ইয়াৰ বাবে কেনেকুৱা এটা মেথড ইউজ কৰিব যিহেতু আপোনালোকৰ ইমানখিনি বৰ্গ মুখস্থ নাথাকে জেনেৰেলি পোন্ধৰলৈকে বা বিশলৈকে থকাটো এটা বেলেগ কথা পোন্ধৰ পোন্ধৰ গুণ বা ষোল্ল ষোল্ল গুণ এইখিনি আমাৰ জেনেৰেলি থাকে কিন্তু পঁয়ত্ৰিছ পঁয়ত্ৰিছ গুণ আমি কেনেকৈ ক'ম পয়ষষ্ঠি পঁয়ষষ্ঠি গুণ আমি কেনেকৈ ক'ম সেইবিলাকত আমাৰ কিছু প্ৰব্লেম আহে হয়নে গতিকে ইয়াতে যিহেতু এককৰ ঘৰটোত তিনিওটাৰে কি আছে পাঁচ পাঁচ আছে আৰু যেতিয়া যিকোনো সংখ্যাৰ এককৰ ঘৰত যদি পাঁচ থাকে তেতিয়াহ'লে সেই সংখ্যাটোৰ বৰ্গ আমি দহ ছেকেণ্ডত উলিয়াব পাৰোঁ কেনেকৈ জানেনে বোলে আমি ধৰি লওক প্ৰথমতে পোন্ধৰ উলিয়াইছোঁ পোন্ধৰ আমি দুইশ পঁচিছ পাইছিলোঁ পূৰণ কৰাতে এতিয়া এই পোন্ধৰটোৰ যেতিয়া আমি বৰ্গ উলিয়াই উলিয়াব যাম কেনেকৈ উলিয়াম জানেনে প্ৰথমতে আমি এই পাঁচটোৰ বৰ্গ উলিয়াম মানে ইয়াতে এককৰ ঘৰত যিটো আছে পাঁচটো এই পাঁচৰ আমি প্ৰথমতে বৰ্গটো উলিয়াম পাঁচৰ বৰ্গ কিমান হ'ব বোলে পাঁচ পাঁচ গুণ কিমান বোলে পঁচিছ অ'কে এতিয়া আগত কোনে আছে এক আছে এতিয়া সেই একতকৈ এক ডাঙৰ সংখ্যা কিমান হ'ব বোলে একতকৈ এক ডাঙৰ হ'লে দুই হ'ব লাগিব গতিকে আপোনালোকে এই একৰ লগত এতিয়া দুইটো পূৰণ কৰক এক দুই গুণ কিমান বোলে দুই ত' এনচাৰ ওলাই গ'ল দুইশ পঁচিছ ঠিক এই মেথডটো আপোনালোকে ইউজ কৰক মাত্ৰ দহ ছেকেণ্ডৰ ভিতৰত আপোনালোকে বৰ্গ উলিয়াব পাৰিব একেদৰে আপোনালোকে পঁয়ত্ৰিছটোও কৰক পঁয়ত্ৰিছটো কৰাৰ লগে লগে প্ৰথমতে পাঁচ পাঁচগুণ কিমান বোলে পঁচিছ অ'কে ধুনীয়াকৈ বুজি পাইছে আপোনালোকে নেক্সট তিনিৰ পিছত পোৱা সংখ্যাটো কিমান বোলে চাৰি ত' তিনি চাৰি গুণু কিমান হ'ব বোলে বাৰ হ'ব তো বাৰশ পঁচিছ পঁয়ত্ৰিছ পঁয়ত্ৰিছ গুণ ওলাই গ'ল পঁয়ষষ্ঠি পঁয়ষষ্ঠি গুণ কিমান হ'ব এতিয়া বোলে ইয়াতো পাঁচ পাঁচ গুণ আগতে ধুনীয়াকৈ পঁচিছটো আপোনালোকে লিখি লওক পঁচিছ পালোঁ আমি তাৰপিছত ছয়ৰ পিছত আমি কি পাম বোলে সাত ত' ছয় সাত গুণ কিমান হ'ব বোলে বিয়াল্লিছ হ'ব এতিয়া আপোনালোকে জাষ্ট এইকেইটা যোগ কৰিব লাগে দেখিলে আপোনালোকৰ কিমান টাইম কমি গ'ল তো এইবিলাকক কি বুলি কোৱা হয় স্মাৰ্ট মানে মেথড বুলি কয় আৰু এইবিলাক আপোনালোকে মনত ৰাখিবই লাগিব এতিয়া পাঁচ তিনিগুণ কিমান হ'ব পোন্ধৰ পোন্ধৰৰ কিমান হ'ব ইয়াতে পাঁচ সাতে এক দুই তিনি গুণ ছয় একে কিমান হ'ব সাত তাৰপিছত দুই তিনিগুণ কিমান হ'ব বোলে ছয় তাৰপিছত চাৰি একে কিমান হ'ব পাঁচ পাঁচ হাজাৰ ছশ পয়সত্তৰ ক'ত আছে চি নম্বৰ আছে হয়নে গতিকে চি নম্বৰৰ উত্তৰটো কি হ'ব ইয়াতে শুদ্ধ উত্তৰ হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে পূৰা কনচেপ্টটো ক্লিয়াৰ হৈ গৈছে নেক্সট কুৱেশ্যনৰ মাজলৈ আমি আগবাঢ়িছোঁ এইটোও চাওক আৰু খুবেই গুৰুত্বপূৰ্ণ কুৱেশ্যন এইটো যে এই কুৱেশ্যনটো চাগে যোৱা বছৰ কিবা এটা পৰীক্ষাত আহিছিলে মই দেখিছিলোঁ যে নিজেই নিজৰ মানে গুণাত্মক বিপৰীত হ'ব লাগিছিলে বিপৰীত শব্দ নাহিলে যে নিজেই নিজৰ গুণাত্মক যিটো বিপৰীত সংখ্যা গুণাত্মক বিপৰীত সংখ্যা এইটো কোন হয় শূন্যটোৱেই নিজে নিজৰ বিপৰীত গুণে গুণাত্মক বিপৰীত নে মাইনাছ ওৱানে নিজে নিজৰ গুণাত্মক বিপৰীত নে প্লাছ ওৱানে নিজেই নিজৰ গুণাত্মক বিপৰীত নে দুই হ'ব মানে আমাক ৰেচি প্ৰকেলৰ কথাটো সুধিছে যদি আমি ইংৰাজী ৱৰ্ডটো চাওঁ তেতিয়াহ'লে ৰেচি প্ৰকেল হ'ব মানে ইয়াতে এনেকুৱা কোনটো সংখ্যা আছে যিটো সংখ্যাৰ লগত আমি সেই সংখ্যাটো পূৰণ কৰিলে আমি ইয়াৰ উত্তৰ কি পাম এক পাম ঠিক আছে তেনেকুৱা হ'ব লাগিব নিজে নিজৰ গুণাত্মক বিপৰীত হ'ব লাগিলে কাৰণ গুণাত্মক বিপৰীত কি হয় যিকোনো দুটা সংখ্যাৰ পূৰণ ফল সদায় এক হ'ব লাগে গতিকে শূন্যৰ লগত আমি কোনো সংখ্যা পূৰণ কৰিলে কেতিয়াও এক নাপাওঁ গতিকে এইটো কেঞ্চেল প্ৰথমতে মাইনাছ একৰ লগত আমি যদি কি কৰোঁ মাইনাছ এক পূৰণ কৰোঁ তেতিয়া কি হ'ব মাইনাছ এক মাইনাছ এক আমি প্লাছ এক পাম হয়নে গতিকে আমি যদি চাওঁ তেতিয়াহ'লে মাইনাছ একটো আমি গুণাত্মক বিপৰীত হিচাপে মাইনাছ একৰ গুণাত্মক বিপৰীত মাইনাছ এক হ'ব ঠিকেই আছে বাৰু ইয়াতে আৰু যদি আমি প্লাছ একটোও চাওঁ তেতিয়াহ'লে প্লাছ একটো কি হ'ব এক এক গুণ এক গতিকে এইটো আমি বিবেচনা কৰিব পাৰিম যে এইটো শুদ্ধ উত্তৰ অৰ্থাৎ ইয়াতে দুটাই চাগে শুদ্ধ উত্তৰ হৈ গ'ল কিন্তু দুইটো নহয় কেতিয়াও দুইৰ লগত আমি এক সংখ্যা পূৰণ কৰিলে মানে জেনেৰেলি কি নাপাওঁ ইয়াকে এক নাপাওঁ মানে দুই লগত যদি আমি দুই পূৰণ কৰোঁ মানে কি হ'ব দুই লগত দুই পূৰণ কৰিলে চাৰি পাম ইয়াৰ গুণাত্মক বিপৰীত কি হ'ব বোলে দুইৰ গুণাত্মক বিপৰীত হ'ব কিমান দুই ভাগৰ এক হ'ব হয়নে তেতিয়া আমি দুইটোৱে কাটিলে এক থাকি গ'ল তো এনচাৰটো এনেকুৱা হ'ব কিন্তু ইয়াৰে শুদ্ধ উত্তৰ দুটাই ওলাই গ'ল মাইনাছ একো ওলালে আকৌ মাইনাছ একৰ গুণাত্মক বিপৰীত মাইনাছ একেই হ'ব হয়নে গতিকে দুটাই হ'ব কিন্তু পৰীক্ষাত চাগে আপোনালোকৰ এনেকুৱাকৈ নাহিব যিকোনো এটা আহিব গতিকে যিটো আহি আপোনালোকে সেইটো ইয়াৰে শুদ্ধ উত্তৰ হিচাপে ৰাখি দিব ঠিক আছে আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোৰ মাজলৈ নেক্সট কুৱেশ্যনটো মই ইয়াতে কি লৈছোঁ যে বাৱন্ন হাজাৰ সাতশ তেৰ এই সংখ্যাটোৰ আমাক কি সুধিছে বাৱন্ন হাজাৰ সাতশ তেৰ আমাক দুইৰ স্থানীয় মান আৰু নিজামান স্থানীয় মান এবাৰ কৈছে আকৌ নিজামান এবাৰ কৈছে গতিকে স্থানীয় মান আৰু নিজামানৰ পাৰ্থক্য সুধিছে গতিকে দুইটো ইয়াতে কোনটো ঘৰত আছে বোলে একক দহক শতক হাজাৰ গতিকে দুইৰ যিটো স্থানীয় মান সেইটো কিমান হ'ব দুই হেজাৰ হ'ব হয়নে নহয় আৰু দুইৰ যিটো নিজামান দুই বুলি কোৱাৰ লগে লগে ই দুই দুইয়ে হ'ব ই বেলেগকৈ মাতিম নেকি বোলে এইটো তিনি মাতিছোঁ এইটো এক মাতিছোঁ এইটো সাত মাতিছোঁ এইটো দুই মাতিছোঁ এইটো পাঁচ মাতিছোঁ তো ইহঁতক যিটো নামেৰে মাতোঁ সেইটোতো আমি সেই নামেৰেই মাতিম ইহঁতে দুইটো এতে বহে দুইটো এতে বহে য'তে বহে বহক সি দুই দুইয়ে হ'ব ইয়াৰ নামটো সিটো বেলেগ হ'ব নোৱাৰে গতিকে নিজা যিটো মান সেইটো কি হ'ব দুইয়ে হ'ব গতিকে ইয়াৰ স্থানীয় মানটো আমি পালোঁ যিটো স্থানত বহি আছে সেইটো পালোঁ আমি দুই হাজাৰ আৰু তাৰ নিজা মানটো পালোঁ আমি দুই গতিকে ইয়াৰ পাৰ্থক্য কিমান হ'ব দুই হাজাৰ দুই গ'লে কিমান হ'ব ঊনৈছশ আঠান্নব্বৈ হ'ব অৰ্থাৎ ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কোনটো হ'ব ডি নম্বৰ অপশ্যনটো হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ সকলোৰে ক্লিয়াৰ হৈছে নেক্সট কুৱেশ্যনটো চাওক এইটোৱে কিন্তু ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনৰ পৰীক্ষাত আহে মানে এই কুৱেশ্যনটোৱে চাগে আহিছিলে কেনেকুৱা জানেনে কুৱেশ্যনটোৰ উত্তৰটো হ'ব যে একৰ যিটো হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু হাণ্ড্ৰেডৰ যদি আমি এক পাৰ্চেণ্ট এইটো যদি বিয়োগ কৰি দিওঁ তেতিয়াহ'লে বিয়োগ ফলটো কিমান হ'ব বা ঘটিছে গতিকে একৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কিমান এটা বস্তুৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিয়া তাৰমানে বস্তুটো গোটেই দিয়া একটো গোটেই দিলোঁ আমি একৰ হাণ্ড্ৰেড পাৰ্চেণ্ট একেই হৈ গ'ল আৰু হাণ্ড্ৰেডৰ এক পাৰ্চেণ্ট মানে কিমান হ'ব হাণ্ড্ৰেডৰ যদি আমি এক পাৰ্চেণ্ট উলিয়াওঁ তেতিয়াহ'লে কিমান হ'ব একেই হ'ব ইয়াৰ উত্তৰটো হাণ্ড্ৰেডৰ এক পাৰ্চেণ্ট মানে এক গতিকে এই একৰ পৰা যদি আমি একেই বিয়োগ কৰোঁ তেতিয়াহ'লে কি হ'ব একৰ এক গ'লে কি থাকিব বোলে শূন্য গতিকে ইয়াৰ শুদ্ধ উত্তৰত আমি কি পালোঁ এই নম্বৰ অপশ্যনটো পালোঁ হয়নে ক্লিয়াৰ একদম ধুনীয়াকৈ নেক্সট কুৱেশ্যনটো চাওক আৰু এই কুৱেশ্যনটো হৈছে আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰটো কুৱেশ্যন আজি পুনৰ আপোনালোকৰ মাজলৈ মই একেবাৰে টপ ফিফটিন বুলি ক'ব লাগিব এই কুৱেশ্যনসমূহ লৈ আহিছিলোঁ যিমানকেইটা কুৱেশ্যন লৈছোঁ গোটেইকেইটা একদম টাগ্ৰা আৰু নেক্সট লেভেলৰ কুৱেশ্যন ঠিক আছে গতিকে গোটেইকেইটা কুৱেশ্যনে ধুনীয়াকৈ আপোনালোকে ক্লিয়াৰ কৰি গৈ থাকক আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে আকৌ নিজেও বনাই কিনে প্ৰেক্টিচ কিন্তু বহুত বেছি কৰিব মেথছত যিমান প্ৰেক্টিছ কৰিব সিমানে আপোনালোকৰ মেথছৰ যিটো স্কিল সেইটো ডেভেলপ হ'ব ঠিক আছে এতিয়া এইটো কুৱেশ্যন চাওক আপোনালোকে কি কৈছে নিৰান্নব্বৈ স্কুৱেৰ আৰু এশ স্কোৱেৰ মাজত থকা স্বাভাৱিক সংখ্যা সুধিছে মাজত বুলি শব্দটো দিছে গতিকে প্ৰথমে আপোনালোকে নিৰান্নব্বৈ নিৰান্নব্বৈ গুণ কিমান সেইটোও জানিব লাগিল তাৰপিছত এশ এশ গুণ কিমান সেইটোও জানিব লাগিল হয়নে গতিকে এইবিলাক বহুত ডাঙৰ ডাঙৰ পূৰণ এটা এটা মানে নিৰান্নব্বৈ নিৰান্নব্বৈ গুণ যদি আপোনালোকে পূৰণ কৰে তেতিয়াহ'লে কিমান হ'ব চাগে ন হাজাৰ আঠশ একমান পাব নেকি আৰু এশ এশ গুণ জানিব পাৰোঁ সেইটো দহ হাজাৰ হ'ব হয়নে এতিয়া ন হাজাৰ আঠশ এক আৰু দহ হাজাৰৰ মাজত কিমানটা সংখ্যা আছে যদি আমি সেইটো উলিয়াব যাওঁ তেতিয়া কি কৰিব লাগিব আমি তেতিয়া আমি এইটোৰ পৰা এইটো আমি বিয়োগ কৰিব লাগিব হয়নে তাৰপিছত আমি এক বিয়োগ কৰিব লাগে ঠিক তেনেকুৱা আছিলে কনচেপ্টটো মানে একদম চিম্পুল মেথডটো কৈ আছোঁ ইমান খাৰ আৰু কৰি থকাৰ কোনো মানে যুক্তি নাই মানে যেতিয়া আপোনালোকক মাজত বুলি শব্দটো দিব মাজত বুলি শব্দটো দিয়াৰ লগে লগে আপোনালোকে প্ৰথমতে যিহেতু সংখ্যা দুটা ক্ৰমিক এশ আৰু নিৰান্নব্বৈ মানে নিৰান্নব্বৈৰ পিছতে যিহেতু আমি এশ পাইছোঁ গতিকে আপোনালোকে প্ৰথমতে সংখ্যা দুটা যোগ কৰি দিব নিৰান্নব্বৈ আৰু এশ যোগ কৰিলে কিমান হ'ব বোলে নিৰান্নব্বৈ এশ নিৰান্নব্বৈ পাব গতিকে যদি ইহঁতৰ মাজত বুলি কয় তেতিয়াহ'লে ইয়াৰ পৰা আপোনালোকে দুই বিয়োগ কৰিব মাজত বুলি কোৱাৰ লগে লগে কাৰণ দুইটাৰে মাজত হ'ব লাগিব ন গতিকে এশ সাতানব্বৈ হ'ব ইয়াৰ শুদ্ধ উত্তৰ আৰু যদি কুৱেশ্যনটো এনেকুৱাকৈ কয় বোলে নিৰান্নব্বৈৰ পৰা নিৰান্নব্বৈ বৰ্গৰ পৰা এশৰ বৰ্গ লৈ মাজত বুলি নে লৈ বুলি দিছে তেতিয়া তাত কিমানটা হ'ব বোলে প্ৰথমতে আপোনালোকে যোগ কৰি ল'ব এশ নিৰান্নব্বৈ তাৰ পৰা এক বিয়োগ কৰিব অৰ্থাৎ এশ আঠান্নব্বৈটা পাব এশ আঠান্নব্বৈটা কি হৈছে ইমানৰ পৰা ইমানো লৈ আৰু এশ সাতান্নব্বৈ কি হ'ব ইমান আৰু ইমানৰ মাজত মানে এইটো আমি ধৰিব নোৱাৰোঁ আৰু এইটো আমি ধৰিব নোৱাৰোঁ তাৰ মাজৰখিনি লৈছোঁ আমি এশ সাতান্নব্বৈতে স্বাভাৱিক আছে আৰু যেতিয়া ইমানৰ পৰা ইমানৰ লৈ বুলি ক'ব তেতিয়া আমি এইটো ধৰিম এইটো কিন্তু নধৰোঁ তেতিয়া কিমান হ'ব এশ আঠান্নব্বৈতে হ'ব পূৰা ক্লিয়াৰকে বুজি পাইছে অৰ্থাৎ ইয়াতে যিহেতু মাজত ৱৰ্ডটো সোমাই আছে গতিকে আমি এশ সাতান্নব্বৈটোৱে কি হ'ম ইয়াৰ শুদ্ধ উত্তৰ হিচাপে বিবেচনা কৰিম ঠিক আছে গতিকে সকলোৱে বুজি পাইছে আৰু একদমেই ধুনীয়া ধুনীয়া কুৱেশ্যন আজি আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ গতিকে কেনেকুৱা পালে আপোনালোকে ভিডিঅ'সমূহ চাই সকলোৱে জনাব আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে ডেফিনেটলি আপোনালোকে সকলোৱে লাইক কৰিব সেইটো আশা কৰিছোঁ আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে তেওঁলোকলৈও ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু সদৌ শেষত আপোনালোকক সকলোকে জনাব বিচাৰিছোঁ যে যিহেতু আমাৰ এই পৰীক্ষাটোৰ বাবে হাতত একেবাৰে সময় নাই আৰু নিশ্চয় আপোনালোকে সকলোৱে গমেই পাইছে যে যোৱাকালি যিখন কাট অফ লিষ্ট প্ৰকাশ হৈছিলে বহুত বেছি হাই লেভেল আছিলে হয়নে গতিকে ইমান আপোনালোকে কাটি কুটি থৈ আহি কিনে আপোনালোকে নিজৰ নামটো ওপৰত আনিছে এতিয়া যদি আপোনালোকে অকণমানো প্ৰিপাৰেচনটো কমকৈ কৰে তেতিয়াহ'লে মই ভাবোঁ আপোনালোকৰ নিজৰ মূৰ্খামি হ'ব গতিকে বহুত বেছি পঢ়ক আপোনালোকে সকলোৱে ভাল ধৰণে পঢ়ক আৰু ভালকৈ পঢ়িলে ভালকৈ কষ্ট কৰিলে আপোনালোকে সকলোৱে একদম ধুনীয়াকৈ ছাকচেছ পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ লগতে ময়ো এটা বিশেষ আপোনালোকৰ বাবে ব্যৱস্থা কৰিছিলোঁ যে যিসকলৰ মেথছত একেবাৰে প্ৰব্লেম আছে বা মেথছত যিসকলে একদমেই দুৰ্বল বুলি ভাবে তেওঁলোকৰ বাবে মেথছৰ বাবে এটা মই ব্যক্তিগতভাৱে টিউশ্যনৰ ব্যৱস্থা কৰিছিলোঁ অলৰেডি তাত বহুকেইটা ষ্টুডেণ্ট আছে আৰু যদি আপুনিও তাত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি তাত অংশগ্ৰহণ কৰিব পাৰে ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰো দিয়া আছে আৰু সেইটোৰ বাবে আপোনালোকে এটা মাননি তাত পে' কৰিব লাগিব ঠিক আছে গতিকে যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আহিব নিবিচাৰিলে বাৰু নাই কিন্তু ইউটিউবত ডেইলি আপোনালোকৰ বাবে এটা ক্লাছ দিয়া দিয়া হ'ব মানে যেনেকুৱা ধৰণে এতিয়া আগবঢ়াই আছোঁ বহুকেইদিন হ'ল দেখিছে আপোনালোকে প্ৰতিদিনে আগবঢ়াই আছোঁ আৰু পৰীক্ষালৈকে প্ৰতিদিনে আগবঢ়াই থাকিম গতিকে জাষ্ট আপোনালোকে ভিডিঅ'সমূহ ভাল ধৰণে শ্বেয়াৰ কৰিব লাইক কৰিব ঠিক আছে ইমান খিনিয়ে গটিকে আজিলে এই ভিডিওটো ইমানতে শেষ কৰিছো অহা পুনৰ অন্য এটা একদমে নতুন আৰু বহুত বেছি মজাদার লগতে টাকড়া টাকড়া কোয়েশ্চন লৈ গিনি আপোনালোকৰ সকলোৰে মাজত আহি আছো আজিলে বাই বাই জয় আয়খম অসমৰ আখৰীৰ এপিএসসি ইউপিএসসি কোচিং ইনস্টিটিউচন ভদ্র আইএস একাডেমি অতি গৌৰৱেৰে মুঠ এশ চৌৰাশীগৰাকী ছাত্ৰ ছাত্ৰী এ পি এছ চি প্ৰিলিমছ দুহেজাৰ বিছ পৰীক্ষাত উত্তীৰ্ণ হৈ এ পি চি মেইনছ পৰীক্ষাত অৱতীৰ্ণ হ'ব নিয়মীয় পাঠদান ডেইলি স্টাডি মক মকটেস আৰু ইণ্টাৰভিউ গাইডেন্সৰ প্ৰশিক্ষণ দিয়া হয় বিগত বৰ্ষত বর্ষত চি ছাত্রছাত্রী এপিএসি হৈ উত্তীর্ণ আই ভদ্রা আইএস গৌৰৱ কঢ়িয়াই আনিছিল আহক আজিয়েই ভদ্রা আইএস গুৱাহাটীৰ লগতে যোৰহাটতো আছে শাখা কাৰ্যালয় যোগাযোগ কৰক এইট ছিক্স থ্রি এইট থ্ৰী নাইন ওৱান ছেভেন টু ওৱানত